নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে খবৰ আপোনালোকৰ খবৰ নিশ্চয় সকলোৰে ভাল আৰু মোৰো বৰ্তমান ভালেই ছ' আজিৰ দিনটো এনেকৈয়ে আৰম্ভ কৰিছোঁ ৰাতিপুৱাই ওলাই কৰি ৰেদি ৰাতিপুৱা এতিয়া ঠিক নটামান বাজিছে একদম সোনকালে আজি উঠিলোঁ উঠি কৰি এতিয়া এফালে যাব ওলাইছোঁ যাম মানে আচলতে আমাৰ ঘৰৰ যি কাম চলিব মানে এতিয়া সেইকাৰণে মানে এতিয়া পাৰ্মানেণ্টকৈ মানে আমি নিশ্চয় থকা ঘৰ মানে এনেই মানে বহুতে সেইটো টেম্প'ৰীকৈ বনাওঁ কিন্তু আমি মানে এনেকৈ পিছফালে এনেকৈ পাৰমানেণ্টকৈ আজি বনাম সেইকাৰণে সূতাটো যিহেতুকে ফুটি এতিয়া মা আৰু মই যাম মানে চাগে কৈছে অকণমান জনাই থৈ আহিমগৈ বুলি আৰু দেউতা গ'ল এতিয়া এয়া ওলাই খুৰি সেইকে ভাই ৰাতিপুৱাই ওলাই কৰি নিদি আৰু আজি গৰমটো বহুত বেছি একদম ৰ'দটো চাব দিব একদম ৰ'দে খাওঁ খাওঁকৈ ৰাতিপুৱাৰ পৰা বেগ কেমেৰা কৰিলে গম পাব তাৰপিছতে এতিয়া সেয়া মা মই অঁ হ'ল মা মই এয়া ওলাইছোঁ গতিকে আজিৰ দিনটো অকণমান আপোনালোকক দেখাম ব'লক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ চকাইছ ইমান বেছি গৰম নহয় বাহিৰত মানে ফুলজোপা বৰ ধুনীয়াকৈ ফুলি আছে আমাৰ এয়া দেখিছে কিমান ৰ'দ বাহিৰত একদম ৰাতিপুৱা চাৰিটামান বজাত ভাই ৰ'দ মানে আজি বহুত বেছি গৰম সেইকাৰণে একদম ধুনীয়াকৈ একদম কটনৰ এনেকুৱা চেলোৱাৰ এযোৰকে পিন্ধি থৈছোঁ কাৰণ বহুত বেছি গৰম যিহেতুকে আৰু এয়া মই ওলাই কৰিতো ৰেডি মা ওলাই গ'ল আৰু যাওঁ আৰু লাহেকৈ দিনটো আপোনালোকক দেখাম চাই যাব দেই ভিডিঅ'টো আৰু এয়া মা আৰু মই দুয়োজনী ওলালোঁ এয়া ছাতি তাতি লৈ লৈছোঁ ৰ'ব কাৰণ যি গৰম মানে ইমান বেছি ৰ'দ আৰু ৰাতিপুৱা ৰাতিপুৱা ইমান বেছি ৰ'দ নহয় মানে তাৰপিছতে এয়া দুইজনী এতিয়া ওলালোঁ টমটমতে যাম যাওঁতে এইফালে তাৰ আগতে বজাৰ অলপমান কৰিবলগীয়া আছিলে মা আৰু মই দুয়োজনী এতিয়া এয়া বাকী দোকানত সোমাইছোঁ আমাৰ মানে আচলতে এই দোকানখনৰ লগত আমাৰ বহুত পুৰণি সম্পৰ্ক মানে মোৰ জন্মৰ আগৰ পৰাই এইখন দোকানতে আমাৰ দেউতাই এনেকৈ ধৰ মানে বাকী এনেকৈ ইয়াৰ পৰাই যিকোনো বস্তু আমি লওঁ মানে ইয়াৰ পৰাই আৰু মা যিহেতুকে বজাৰলৈ তেনেকৈ নাহে সেইকাৰণে মানে মাক দেখি পেলাই মানে সেয়া কথা পাতি আছে মানে কৈছে যে ইমান দিনৰ মূৰত আপুনি আহিছে নেদেখাই হ'লোঁ যিহেতুকে দেউতাই বজাৰবিলাক কৰে সেইকাৰণে আৰু সেয়া এতিয়া কথা পাতি আছে বাকী অকণমান আপোনালোকক দেখাই আছোঁ সেনেকেই আৰু গৰম বহুত বেছি বহুত বেছি গৰম তাৰ মাজতে এয়া গৈ পেলাই পালোগৈ মানে আমি বাহড়ত সোমাইছিলোঁ খুটাকেইটা আনোতে অলপমান টাইম লাগিলে যিহেতুকে সোনকালে অহাৰ কথা আছিলে কিন্তু মানে গাড়ীখন অকণমান দেৰি হ'ল সেইকাৰণে মানে যিহেতুকে পকা খুঁটা সেইকাৰণে মানে গাড়ীত আনিবলগীয়া হৈছে আৰু সেই গাড়ীখন মানে আহোঁতে অলপমান দেৰি হ'ল আৰু আমি গৈ পাওঁতে পাওঁতে ৰাতিপুৱাই যিহেতুকে আহিছিলোঁ আমি দহটামান নটা দহটা ভিতৰত মানে আহিছিলোঁ গতিকে বাহঁতৰ ঘৰত আমি অলপ টাইম থাকিলোঁ আৰু তাৰ পৰা যেতিয়া সূতাকেইটা মানে আহি পাইছে তেতিয়া দুইজনী আহিছোঁ চাকি জ্বলাবৰ বাবে এয়া চবেই আমি এতিয়া কথা পাতি আছোঁ ইমান বেছি ৰ'দ এতিয়া অকণমান পিছে ৰ'দটো অলপমান কমিছে ভালে হৈছে এতিয়া সূতাকেইটা ফুটিবলৈ ভাল হ'ব বহুত ৰ'দ পৰে যিহেতুকে আৰু এই ছজনা গছজোপা দেখিছেনে এইজোপা বহুত দিনৰ আগত মানে দেউতাই আৰু মানে লগাই থৈ গৈছিলে আৰু দেউতাই এজোপা ছজনা গছ একদম ডাল এটা আহি লগাই দিছিলে এতিয়া ইমান ডাঙৰ হৈ গ'ল নহয়নে আমি আচলতে সেইকাৰণে গছ ৰুব লাগে ইমান ধুনীয়াকৈ পটককৈ ডাঙৰো হৈ যায় ভালো লাগে ন আৰু এয়া দেখিব পাইছে এয়া মায়ে এতিয়া ধুনীয়াকৈ চাকি গছত জ্বলাইছিল আৰু বাকীখিনি ভিডিঅ' আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ চাই থাকিব এয়া মায়ে এতিয়া ধুনীয়াকৈ জ্বলাই কৰি দিলে ফালে বতাহ যিহেতু খেদি আছিলে সেইকাৰণে অকণমান অসুবিধা হৈছিলে বাকী এইটো মেইন ঘৰ নহয় যদিও যিহেতুকে এইটো ঘৰটো পিছত পাৰ্মানেণ্ট হিচাপে থাকি যাব সেইকাৰণে এনেই আৰু এটা নিয়ম এটা কৰি দিছোঁ এনেকৈ চাকি গছা আৰু ধূপ দুডালমান এনেকৈ ধুনীয়াকৈ জ্বলাই দিছোঁ বেলেগ একো কৰা নাই বাৰু আৰু এই ঘৰটো আমি একেবাৰে মানে মাটিৰ একেবাৰে পিছত বনাইছোঁ যিহেতুকে ঘৰটো পিছত থাকি যাব সেইকাৰণে চ' তাকে আৰু চাই থাকক দেই ভিডিঅ'টো